চৰকাৰে চকু দিয়া নাই, ইমান তাৰ ওপৰত ইমান অত্যাচাৰ নিৰ্মূলভাৱে কৰি আছে। চৰকাৰে কৈছিলে যে চাহ বাগিচাৰ হাজিৰা মই 300 টকা দিম বুলি, চাহ বাগানত থকা আদিবাসীসকলক শাস্তি দিম বুলি কৈছিলে, আৰু বহুত ধৰণৰ সা সুবিধা দিয়াৰ কাৰণে এটা চুক্তি কৰিছিলে চৰকাৰে, আমাক ৱাদা কৰিছিলে। কিন্তু আজি এইবিলাক এটা ফুলফিল হোৱা নাই। কিন্তু আমি চাব পাৰোঁ, পুৰা সমগ্ৰ অসম চাই আছোঁ চাহ বাগিচাৰ অৱস্থা কি হৈ আছে। মোদী সরকার হাই হাই, মোদী সরকার কা মানমানি নেই চলেগা। আমার দাবি মানবো রাখবো, সিগাল ডিমান্ড ফুল ফিল, সিগাল ডিমান্ড ফুল ফিল, নো এসটি নো রেস্ট, নো রেস্ট নো রেস্ট, নো শিডিউলিং নো রেস্ট, নো রেস্ট নো রেস্ট, নো শিডিউলিং নো রেস্ট, নো রেস্ট নো রেস্ট, জবাব মিনিস্টার হাই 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 হাই, জবাব মিনিস্টার হাই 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 হাই, আমি দাবি জনাওটো বন্ধ কৰিব লাগে, আমাৰ দাবি আছে 300 টকা লাগে। আজি চাওক আমাৰ বাগানৰ হাজিৰা 1 লিটাৰ তেলৰ দাম, 1 লিটাৰ তেলৰ দাম যিমান আছে আমাৰ বাগানৰ হাজিৰা আছে, গতিকে আমি এইটো বিৰোধিতা কৰিছোঁ। আমাৰ বিজেপি চৰকাৰক হেমন্ত বিশ্ব শৰ্মা বিৰোধিতা কৰিছোঁ, এই চাহ গাছ উঠা বন্ধ কৰক, আৰু চাহ শ্ৰমিকৰ চিন্তা ভাৱনা কম কৰক। উত্তাল প্ৰতিবাদী কাৰ্যসূচী এই মুহূৰ্তত বঙাইগাঁও যিসকল শ্ৰমিক আছিল প্ৰতিবাদী কাৰ্যসূচী বন্ধ করো।